নমস্কাৰ এন এছ অ' টিচাৰসকল আজি মই এক নতুন বিহু লৈ আহিছোঁ আজিৰ বিহুটো হৈছে আপোনালোকৰ এডমিট কাৰ্ড আপোনালোকে নিজেই গম পায় আপোনালোকৰ এক্সাম আহি আছে যিটো একত্ৰিছ তাৰিখে ষ্টাৰ্ট হ'ব ত' তাৰ কাৰণে আপোনালোকৰ এক্সামৰ কাৰণে সাজু হ'বলগীয়া যিটো এডমিট কাৰ্ড এডমিট কাৰ্ডটো আপোনালোকে ক'ত পাব আৰু কেতিয়া পাব আৰু এইটো কি কেনেকৈ আপুনি এইটো ডাউনলোড কৰিব এই সম্পূৰ্ণ তথ্য আপোনাক জনাম তাৰ আগতে আপুনি ভি ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব লাগিব তেতিয়া আপুনি সম্পূৰ্ণ তথ্যটো জানিব পাৰিব যে আপোনালোকৰ এডমিট কাৰ্ডটো কোনটো ৱেবছাইটত আছে কোনটো অপশ্যনত আছে কেনেকৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব মই সবিশেষ সম্পূৰ্ণ তথ্য দি আপোনাক জনাম আপোনালোকৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাই থাকক এইটো আপোনালোকে দেখা পাই আছে এন এ এছৰ যিটো হোম ফেচ ৰাষ্ট্ৰীয় মুক্ত বিদ্যালয় শিক্ষা সংসাধন তো এইটোত দিয়া আছে এইটো হোম পেজ হয় এন এ এছৰ যিটো আপোনালোকে নিজে গম পায় প্ৰথমতে আপোনালোকে এইটো হোম পেজত যাব লাগিব তাৰপিছত কোনটো অপশ্যনত যাব লাগিব চাই থাকোঁ তাৰপিছত আমি যাম ইয়াৰ তলত বহুতো অপচন আছে এডমিশ্যন ছেকেণ্ডাৰী ষ্টুডেণ্ট ইনফৰ্মেশ্যন চেকশ্যন অনলাইন কৰ্চ মেটেৰিয়েল এক্সামিনেশ্যন ৰিজাল্ট এতিয়া চব একজামিনেশ্যন ৰিজাল্ট আমি এতিয়া এক্সামিনেশ্যন ৰিজাল্ট অপশ্যনটো ক্লিক কৰিম সেইটো তলত আছে একেবাৰে মাজত যিটো এক্সামিনেশ্যন আছে মই ক্লিক কৰি দেখুৱাই দিয়াচোন সেইটো অপশ্যনত আমি ক্লিক কৰিম ইয়াতে লিখা আছে আপোনালোকৰ ৰিজাল্ট এক্সামিনেশ্যন এক্সামিনেশ্যন এণ্ড হল টিকেট হল টিকেট আপোনালোকে কোনটো লাইনত পাম আমি ইয়াতে বহুতো অপশ্যন দি আছে কিছুমান পি ডি এফ হ'লো দিছে পি ডি এফ হ'লত আপোনালোকৰ এডমিটবিলাক নাপায় এতিয়া আমি দুই নম্বৰ অপশ্যনত যাম য'ত আপোনালোকৰ দিয়া আছে হল টিকেট ইণ্টিমেশ্যন কাৰ্ড ফৰ মে' টু থাউজেণ্ড এইটিন ফ'ৰ ডেলেড থিয়েৰী এক্সামিনেশ্যন থিয়েৰী এক্সামিনেশ্যনৰ কাৰণে আপোনালোকৰ মে'ত এডমিটটো দিয়া হ'ব আৰু এইটো কেনেকৈ ডাউনলোড কৰিব পাৰিব আপোনালোক দেখুৱাই দি আছোঁ ভালদৰে চাওক ত' আপোনালোকৰ দুই নম্বৰ অপশ্যনটো ক্লিক কৰিব লাগিব এই দুই নম্বৰ অপশ্যনটো মই দেখুৱাই দি আছোঁ কাৰচিনেৰে তাত ক্লিক কৰিলোঁ গতিকে টিচাৰসকল দেখা পালে ইয়াত কিবা অপশ্যন আহিছে আপোনালোকে নিজেই চাওক ভালদৰে যে ইণ্টিমেশ্যন হল টিকেট পৰ ডেৰ লেট মে' যিহেতু আমাৰ এক্সামটো মেট আহিব তো আপোনালোকৰ এক্সামৰ এসপ্তাহমান আগতে আপোনালোকে এডমিটটো আপোনালোকে ডাউনলোড কৰিব লাগিব আৰু এইটো ৱেবছাইটৰ জৰিয়তে আপোনালোকে ডাউনলোড কৰিব লাগিব আৰু আপোনালোকে চেক কৰি থাকিব লাগিব এইটো ৱেবচাইটত আপোনালোকৰ এডমিট কাৰ্ডটো কেতিয়া পাই যায় আপোনালোকে তো আপোনালোকে গম পালে কেনেকৈ আপোনালোকৰ এডমিট কাৰ্ডটো আপোনালোকে ডাউনলোড কৰিব আৰু সবিশেষ আৰু তথ্য যদি জানে আপোনালোকৰ ষ্টাডিজ চেণ্টাৰ কৰ্ডিনৰ হাতৰ অতি যোগাযোগ কৰি আপোনালোকৰ অধিক তথ্য জানি ল'ব পাৰিব আৰু এক বিষয় জনাই দি আছোঁ আপোনালোকক যিটো আপোনালোকৰ আপোনালোকৰ যিটো মেটেৰিয়েল আছে ষ্টাডি মেটেৰিয়েল আছে যিটো আপোনালোকৰ ফাইভ জিৰ' ফাইভ ক'ৰ্চৰ বিষয়খিনি যিটো কৰ্চখিনি গাইডলাইনখিনি সেইখিনি দিয়া নাছিল কিন্তু কিছু দুই দিনৰ যিটো গাইডলাইনখিনি সেইখিনি বৰ্তমান এন এছ ৱেবছাইটত আপডেট দিয়া হৈছে সম্পূৰ্ণ কিতাপখন আপোনালোকে প্ৰিণ্ট কৰি ল'ব বা ডাউনলোড কৰি লৈ ল'ব আৰু এটা কথা জনাওঁ যে আপোনালোকে যদি হাই ছেকেণ্ডেৰীৰো আছে বা ছেকেণ্ডেৰীৰ কিবা ইনফৰ্মেশ্যন জানিব লগা আছে তেনেহ'লে ইয়াতে সম্পূৰ্ণ তথ্য দিয়া আছে আপোনালোকে নিজে চাই ল'ব পাৰিব মোৰ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ এন এছ অ' টিচাৰসকল আৰু কেনেকৈ এডমিটটো ডাউনলোড কৰিব পাৰে আপোনালোকে নিজেও গম পালে আপোনাৰ বন্ধুসকলক যদি কোনোবাই ডেলেক্ট কৰিছে তেখেতসকলকে ভিডিঅ'টো শ্বেয়াৰ কৰি জনাই দিয়ক যে এডমিট কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব পাৰি ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ কাৰণে